ধরে নিলো তাহলে গতি মারি গতা মারি Hey guys, welcome back to my YouTube channel. আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো মোৰ YouTube channel. আজি আমি আহিছো এটা জেগালে বহুত ধুনীয়া জেগা. ফার্স্ট আমি আহিছো পেহি ঘৰ উখাপুৰ. আৰু এতিয়া আমি ভাবিছো অলপ ওলাই যাও. এই আজি মোৰ ব্লগত নতুনকৈ দেখিছে মোৰ কোন এজন নে ভণ্টি দেখাত লাগিছে কিন্তু মোৰ বা তো গাইজ আপোনালোকে চাই থাকক আমি ক'লে যাওঁ আপোনালোকক দেখাই যাম আকৌ আপোনালোকক দেখাই দিছোঁ আৰু আপোনালোকৰ দেখাই দে ফেচটো সদায় থাকিবই মেণ্ডেটৰী মানে মোবাইল মোৰ হয় আজি আজি অলপ বেলেগ দি আমি পালোহি টিপাম আপোনালোকক দেখাওঁ আগতে নহা নহয় মই ভবা নাছিলোঁ যে টিপামে পামহি আকৌ ঘূৰি ফুৰি অঁ তাই ফাৰ্ষ্ট ডে আজি মই আহিছোঁ বাৰু আমাৰ চিনাকি ওলালে ন সেইকাৰণে আমাৰ বোলে বাইকত যাবলৈ দিছে নহ'লে আমি ইমান পালোহি ফাৰ্ষ্ট ষ্টেপ অ' ৰেণু বজাই ৰেণু ইয়াতে কৰিছিল নীলাক আছে বাট আনফৰ্চুনেটলি মই লগ নাপালোঁ কি আছিল লিৰিক্সটো মনত নাই মোক সংগী লাগে নহয় অলপ ব্লগিং কৰিব হাই ইন্ট্ৰডাকশ্যনটো দিবানে মই দিওঁ অঁ মোৰ পেহী ল'ৰা মোৰ দাদা দেখাত ভাইটি লাগিছে হয়নে আমি আহি গ'লো টিপাম পাহাৰ আৰু ইয়াৰ পৰা ইমান ভিউজটো ইমান ধুনীয়া লাগিছে ভিউজবিলাক বহুতেই ধুনীয়া লাগিছে তুমি কিবা ক'বা ক'ব লগা একোৱেই নাই এতিয়া মানে ইমানেই ভাল লাগিছে আমি ইমানে মগ্ন অন্তৰ আত্মা মানে অন্তৰৰ পৰা আত্মাটো অকণমান দেৰি কাৰণে ওলাই গৈছে সোমাবহি সোমোৱাৰ পিছত কথা বতৰা পাতিম আত্মাটোৱে টিপাম পাহাৰখন ফুৰিবলৈ গৈছে আমি একদম মানে আজি ট্ৰিপটো পুৰা এডভেঞ্চাৰাছ বনাইছোঁ ইমান ডাউন সিহঁতক চাওক কেনেকৈ গৈছে গ্ৰিপ নাই হেবি অকল মোক অকলে এৰি থৈ গ'ল মোৰ এইটো অৱস্থা দেখিছে টিপামলৈ আহিলে চবৰে হ'ব মোলৈ আহিছোঁ খুলি লওঁচোন ইমান ৰ'দ দিয়া নাই সেইটো ইনচাল্ট দি দিলা নহয় মোক এতিয়া কিবা ক'বা বাইৰ অৱস্থা হৈছে উঠি আছো আৰু তললৈ যাওঁতে আৰাম ওপৰলৈ যাওঁতে হাৰাম
Guys, আমি ইয়াত আহিলো এফা পৰিলো ও গাইস ওই দলগত বৰ বেয়াকে পৰিলো ক্লিপটো দেখা পাতে নহল কিন্তু মই দলগত পৰিলো কত পৰিলো মানে মই দেখাম দে মই মানে নেসাই নেসাই গৈ আছিল বহুত ধুনিয়া লাগে ইকো রিজর্ট চলে অ হিম নাম নেকি এখন ইকো রিজর্ট হয় এখন এয়া চাওক গাইস এই উৎপতিয়া সোৱালীজনীৰ কি কাণ্ড কাৰখানা ফুৰিবলৈ আহি এবৰ কৰি ফুৰিছে পৰিছে এয়া চাওক গাইজ অলপ আগতে যে মোৰ কথা কৈ আছিলে এয়া চাওক উৎপতীয়া উৎপতীয়া নাম্বাৰ ওৱান এয়া মই এইটো কৈ দিছোঁ মানে আপোনালোকে তললৈ আহক মোৰ চেণ্ডেলযোৰ ছিঙিলে এয়া এয়া লগৰ পৰা ওলাই গ'লোঁ দেই এতিয়া আমি ক'ত যাম কৈ দে এতিয়া আমি নামফাকে যাম আজি আমি ফুৰিয়ে ফুৰিছোঁ আমি মজা লাগিছে গাইজ মই জানে এতিয়া মই জেগাটো লাহে লাহে গম পাইছোঁ আমি ক'লে গৈ আছোঁ হা এতিয়া আমি গৈছোঁ আমি এই কাপোৰৰ মানুহটো এতিয়া আমি ডাঙৰকটীয়া পামগৈ গ'লে এতিয়া চাই যাওঁ আমি ক'লে গ'লে গৈ আছোঁ আকৌ আমি সেই সৰু সৰু বাটেৰে আমি আকৌ ওলালোঁ নামফাকেলে ৱাও এই সৰু সৰু বাটেৰে আমি ওলালোঁ নামফাকে কি বুলি কৈছিলোঁ নাম ফাকে বহুত ধুনীয়া জেগা আহাৰগতীয়াত আছে কি কৈছা কাট কি ক'ম আৰু কি ক'বা মইতো সোধাই নাই সোধাৰ পিছতে ক'বলৈ গৈছিলোঁ কি ক'বা মোৰ বিষয়ে চবকে সুধি আছোঁ ক'বলৈ মন ক'ব লগা একো নাই এইফালে চাবা দেই শিকাই দিবি মোৰ ইউটিউব চেনেলটো কেনেকুৱা লাগিছে ভাল লাগিছে বৰ্তমানলৈকে যি যি দি আছ মানে আৰু তেনেকৈ দি থাকিবি লগতে আমাক আজি তোমাৰ আজি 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 তোমাক উলিয়াইলোঁ কেনেকুৱা এটা অনুভৱ চেলিব্ৰিটি একদম চেলিব্ৰিটি টাইপ ফিল আহি গৈছে মোৰ অটোগ্ৰাফ অটোগ্ৰাফটো পাছত দি দিম তোক অ'কে আহি থাক আকৌ ৰৈ দিলি ইমান ধুনীয়া লাগিছে নহয় জেগাটো লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব ধৰি নিলো হ'ব তালে গতি মাৰি গতা মাৰি দিম জলচিপৰ সমান এটা বস্তু খালো আমি আৰু তোৰ অনুভৱটো কি হয় তাৰ বুলি বুকু বিষাইছো সেইটো কাৰণে মানে অলপ কি বস্তু খালো আকৌ আমি পেকিং কৰিলো আকৌ গাইছ আমি আজি ফুৰিলোঁ মেলিলোঁ আজৰি হ'লোঁ আৰু তাই হাই কৈ দিয়া তো এতিয়া এতিয়া আমি যাব ওলাইছোঁ পেহী ঘৰত ভাত চাত খালোঁ পেহীহঁতৰ ঘৰৰ মানুহখিনিক দেখাবলৈ চেষ্টা কৰোঁ আপোনালোকক ৰ'ব দেই পটককৈ নোলায় মানে নাযায় ন আপুনি এই হাই কৈ দিয়কচোন হাই এয়া মোৰ পেহী দেখাইছোঁ এয়া মোৰ আইতা এয়াও মাহী আইতা মোৰ দেউতাৰ মাহী হয় লাইক কৰিব নকওঁ কচোন বেয়া পাম নহ'লে কওক ইমান জোৰ বেয়া কৈছো লাইক কৰিব বুলি কওক সেইফালে চাই কওক থাকিব লাগিব বেলেগ এদিনাখন আহিম ছাবস্ক্ৰাইব আৰু টিং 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 টিং